সোয়া এই ভিডিওটোত আমি তিনিটা ইম্পৰ্টেন্ট PYQs সলভ কৰিম যেকিটা বোৰ্ড আৰু JEE দুইটা এক্সামতে ৰিপিট হৈছে সো তোমালোকে অকল আনসাৰটো নহয় কনসেপ্টটো ভালকে ফোকাস কৰিবা কি কৈছে ফাৰ্স্ট কোৱেশ্চনটোত আৰু এই কোৱেশ্চনটো এটা JEE কানেকশন আছে ভালকে মন কৰিবা টু আইডেন্টিক্যাল পইণ্ট চাৰ্জেছ q each are kept 2 meter apart in air a third point charge q of unknown magnitude and sign is placed on the line joining the charges such that the system remains in equilibrium আমাক কৈছে যে পজিশনটো কি হ'ব ওকে পজিশন লাগে পজিশন মানে সিম্পল কৈ দিও x ৰ ভ্যালু কিমান হ'ব তাৰ পিছত আমাক কৈছে নেচাৰ ওকে কাৰ নেচাৰ ইজ ক্যাপিটেল q যেটো চাৰ্জ তাৰ যেটো নেচাৰ মানে সাইনটো কি হ'ব পজিটিভ নে নেগেটিভ হেতু আমাক লাগে সো আসলতে আইডিয়াটো কি হয় এনেকে ভাবা সিম্পল তোমাক কৈছে যে দুটা চাৰ্জ আছে ওকে নাজানা তুমি দুটা চাৰ্জ দুটাকে q বুলি কলা কিয় কলা কাৰণ তোমাক কৈছে আইডেন্টিক্যাল চাৰ্জ আইডেন্টিক্যাল মানে দুটা সেম হ'ব সো এটা যদি পজিটিভ হয় আনটো কি হ'ব হেতু পজিটিভ হ'ব লাগিব তেতিয়াহে আইডেন্টিক্যাল হ'ব সো এটা সোৱা এইটুক মই পজিটিভ ধৰিলো এইটুকো পজিটিভ ধৰিলো সো যদি মই এইটুক নেগেটিভ ধৰো এইটুকো নেগেটিভ ধৰিব লাগিব ঠিক আছে আইডেন্টিক্যাল যি ধৰা এইটুকো হেতুৱে ধৰিব লাগিব সো দুইটাৰ মাজত সেপাৰেশন এটা আছে r বুলি কলে লেটস হয় না সো এটা সোৱা কি হ'ব তোমাক কৈছে যে এটা চাৰ্জ আৰু এই যেটো দুইটাৰ মাজত সেপাৰেশন হেতু আমাক দিয়া আছে 2 মিটাৰ সো বেসিক্যালি আমি সেপাৰেশনটো বা r ৰ ভ্যালুটো 2 মিটাৰ বুলি ক'ব পাৰো এটা তোমাক কৈছে এটা চাৰ্জ আছে সেই চাৰ্জটোৰ নাম হ'ল ক্যাপিটেল q আৰু এই যেটা লাইন এই লাইনডালত তুমি সেই ক্যাপিটেল q চাৰ্জটো ৰাখিছা ওকে সো এটা কি হ'ব আমাক কৈছে সিস্টেমটো ইকুইলিব্ৰিয়ামত থাকিব তাৰ মানে তিনিটা চাৰ্জ ইকুইলিব্ৰিয়ামত থাকিব সো ইট মিন্স ইয়াৰ গাত যিমান ফোৰ্স লাগিব ইয়াৰ গাটো হিমান লাগিব কিন্তু এনেকে ভাবিবা যে এই যেটো চাৰ্জ এই চাৰ্জটো কোনে ঠেলিব এই চাৰ্জটোৱে ঠেলিব কেতিয়া যেতিয়া এইটুক পজিটিভ বুলি কনসিডাৰ কৰা তেতিয়া কি হ'ব চাবা এই চাৰ্জটোৱে যেতিয়া ইয়াক ঠেলিব ইপিনে তেতিয়া কিবা এটা ফোৰ্স লাগিব আৰু ইয়াক কি কৰিব ইউটো ইপিনে ঠেলিব না ৰিপেল কৰিব তো বেসিক্যালি তোমালোকে জানা দুটা চাৰ্জ থাকিলে দুইটাৰ মাজত যদি সেপাৰেশন r তো কুলম্ব ফোৰ্স লাগিব দ্যাট ইজ ইকুৱেল টু k q1 q2 divided by r square k মানে কি 1/4 pi epsilon naught জানা তোমালোকে সো এটা q1 q2 by r square এনেকে সিম্পল লিখি দিবা এটো হল ফৰ্মুলা কুলম্বস লৰ এতিয়া সোৱা এই চাৰ্জটোৰ গাত দুইটা বডিয়ে দুইটা চাৰ্জে এনেকে ফোৰ্স লগাই আছে কাৰণ কিয় কাৰণ এটুক আমি পজিটিভ বুলি কনসিডাৰ কৰিছো সো বিকজ অফ দ্যাট ইয়াতে ইকুইলিব্ৰিয়ামত থাকিবনে আনসাৰ ইজ নাথাকে কিয় নাথাকে কাৰণ এই চাৰ্জটোৰ গাত ইপিনে ফোৰ্স লাগিছে সো ইপিনে মুভ কৰিব স্টাৰ্ট কৰিব সো যদি এইটুক আমি নেগেটিভত ৰাখো তেতিয়া কি হ'ব সো নেগেটিভত ৰাখাৰ লগে লগে কি হ'ব জানানে এই চাৰ্জটো ইয়াক ইপিনে ৰিপেল কৰিব উইথ সাম ফোৰ্স এই ফোৰ্সটো নাম লিখি দিও লেটস সে এইটুক 1 বুলি কলা এইটুক 2 বুলি কলা এইটুক 3 বুলি কলা সো যাৰ গাত ফোৰ্সটো লাগে হেতুক আগত লিখিবা মানে 1 গাত ফোৰ্স লাগিছে সো 1 টো আগত লিখিলা কোনে লগাইছে 3 এ লগাইছে সো 3 টো কেনেকে পিছত লিখি দিবা এটা কি হ'ব এই চাৰ্জটো ইয়াক টানিব ইপিনে ওকে সো এনেকে টানিব তো এতিয়া যেতিয়া টানিব তো এনেকে তো এটো ৰিপেল কৰিলে সো এনেকে টানিলে উইথ সাম ফোৰ্স f on 1/2 এনেকে লিখিব লাগিব সো এটা এই দুইটা ফোৰ্স যদি ইকুৱেল হয় মানে মই কব বিচাৰিছো f13 ইকুৱেল টু যদি f12 হয় তেনে স্থলত কি হ'ব আমি কম যে ইকুইলিব্ৰিয়ামত থাকিব মানে ই ইপিনো না যায় ওকে আৰু সিস্টেমটো যে ইকুইলিব্ৰিয়ামত থাকিব আমাক কোৱেশ্চনটোত কৈ দিছে অলৰেডি সো ইকুইলিব্ৰিয়ামত যেহেতু আছে তেনে হলে আমি লিখিব পাৰো this is equal to this এটো অলপমান পিছত ইউজ কৰিম ভালকে মন কৰিবা এটা সোৱা এই যেটো চাৰ্জ এই চাৰ্জটো কিমান দূৰত ৰাখিছে জানা নেকি নাজানা তো এনেকে x বুলি লিখি দিয়া সো এইখিনি জায়গা এই ডিসটেন্স খিনি কিমান হ'ব সো ইয়াৰ পালে কি 2 মিটাৰ তো 2 - 6 লিখিবা ন সো এই ডিসটেন্স খিনি 2 - x এনেকে লিখি দিবা সিম্পল এতিয়া এই চাৰ্জটোৱে ইয়াৰ গাত ফোৰ্স লগাব সো কোন ফালে এটো পজিটিভ এটো নেগেটিভ তো আমি এনেকে লিখিব লাগিব মানে এটো এট্ৰাক্ট কৰিব টানিব কিমান ফোৰ্স f কাৰ্গাত লাগিছে 2 গাত সো f on 2/1 এ লগাইছে এনেকে লিখি দিলা এটা এই যেটো বডি এই চাৰ্জটোৱে ইয়াক কি কৰিব attract কৰিব হয়নে কাৰণ অপোজিট নেচাৰ সো f on 2/3 লিখিব লাগিব হয় না তো 2 নম্বৰ বডিটোৰ গাত চাৰ্জটোৱে 3 নম্বৰ চাৰ্জটোৱে ফোৰ্সটো লগাইছে হেকাৰণে f on 2/3 এনেকে লিখি দিলে সিম্পল হয় ইজি হয় এটা সোৱা যদি এই বডিটো ইকুইলিব্ৰিয়ামত থাকিব লাগে তেনে হলে কি হ'ব লাগিব f on 2/1 is equal to f on 2/3 এনেকে লিখিব লাগিব কিয় লিখিব লাগিব কাৰণ কোৱেশ্চন কৈছে এই চাৰ্জটো ইকুইলিব্ৰিয়ামত আছে গোটেইটা চাৰ্জ ইকুইলিব্ৰিয়ামত আছে সো যদি ইকুইলিব্ৰিয়ামত আছে তেনে হলে কি হ'ব দুইটা ইকুৱেল হ'বই লাগিব ওকে সো এই যদি এটো যে ফৰ্মুলা এই ফৰ্মুলাটো যদি ইয়াতে কানেক্ট কৰা কি পাবা সো আমি এনেকে সিম্পল লিখিব পাৰো f21 মানে এটো ফোৰ্স ওকে সো এই যেটো ফোৰ্স কাৰ মাজত লাগিছে এটো লাগিছে ইহত দুটাৰ মাজত ওকে এইটো আৰু এইটোৰ মাজত লাগিছে সো তেনে স্থলত কি লিখিবা ফৰ্মুলাটো k তাৰ পিছত q1 q2 q লিখিবা তাৰ পিছত ইয়াৰ চাৰ্জটো q লিখিবা ডিভাইডেড বাই কি লিখিবা x স্কয়াৰ ওকে সো দুইটাৰ মাজত যেটো ডিসটেন্স x হয় তো x স্কয়াৰ লিখি দিলা আৰু তে মাইনাস তো নিলিখিবা কাৰণ কুলম্বে কৈছিল আমাক যে মাইনাস লব না লাগে ওকে ম্যাগনিটিউড লব লাগিব সো ইজ ইকুৱেল টু f23 লিখিবা দ্যাট ইজ ইকুৱেল টু কি লিখিবা k এই দুটাৰ মাজত ফোৰ্সটো ন সো k q ডিভাইডেড বাই 2 - x হোল স্কয়াৰ এনেকে লিখিবা এটা সোৱা k q এবৰ সব কাটি যাব হয় না সো তাৰ পিছত কি থাকিব দ্যাট ইজ ইকুৱেল টু 1/x স্কয়াৰ ইজ ইকুৱেল টু 1/2
2 minus x whole square এনেকে লিখিবা এটা যদি both side root লোৱা তেতে কি পাবা so both side root ললে আমি লিখিম 1 by x is equal to 1 by 2 minus x this implies 2 minus x is equal to x cross multiply কৰি দিলে so ইয়াৰ পৰা আমি x টো ইপিনে যাব so basically আমি লিখিব পাৰো 2x is equal to 2 which is equal to x is equal to 1 লিখিব পাৰো so basically x ৰ value 1 meter it means is it to charge আমি প্লেস কৰিম left side or charge tur pora 1 meter durot ami ei charge tu place korim tete ki hobo gote gita charge equilibrium thakibo eto hodisile aru amak ki hodise position hoy gol x aru amak hodise je ei jetu capital q charge he charge tur nature ki hobo mane he positive hobo na negative hobo so ami enake kom jodi eituk positive buli thoru tete ki hobo etu negative hobo lagibo jodi egitak negative buli thoru tete etu positive hobo lagibo so sentence eta enake likhi dia the charge or the nature of capital Q charge is the opposite to that of the small q charges okay enake likhi dia the nature or sign of capital Q charge is opposite to the nature of small q charges okay enake simple likhi dia eta JEE exam ot asalte ahisile ei question to 2023 ki koise JEE exam question tot je এই দুটা যে চার্জ ওকে এই চার্জ তোৰ গাটো ফোর্স লাগিলে সো ইয়াতে আমি যেটো ইকুইলিব্রিয়াম পালো বিকজ অফ দ্যাট x ৰ ভ্যালু উলিয়ালো আৰু নেচাৰটো লিখি দিবা অপোজিট টু দ্যাট অফ স্মল q চাৰ্জেস ঠিক আছে লকে JEE এক্সামটোত কি কৈছে এই যেটো চাৰ্জ ইয়াতে ৰাখিছে এই চাৰ্জটোৰ ভ্যালুটো কিমান হ'ব হেতু উলিয়াব দিছে ওকে সো চাৰ্জটোৰ ভ্যালুটো কেনেকৈ উলিয়াবা তাৰ কাৰণে আমি কি কৰিম এই ইকুৱেচনটো ইউজ কৰিম যেনেকৈ ফৰ এক্সাম্পল এইটো মানে কি এইটো মানে ফোর্স কোনে লগাইছে কাৰ গাত এই যেটো চাৰ্জ ই লগাইছে ইয়াৰ গাত ৰিপেল কৰিছে সো এই ফোর্সটোৰ ভ্যালুটো কিমান হ'ব কি লিখিবা k small q divided by 2 square লিখিবা দুইটাৰ মাজত সেপাৰেশন 2 দিয়া আছে কোৱেশ্চনটো ঠিক আছে is equal to f1 to লিখিবা হয় ন তো এইটো মানে কি that is e যে ইয়াক টানিছে ইপিনে হয় না সো এই ফোর্সটো তো that is equal to আমি কি লিখিম kq capital Q divided by x square লিখিব লাগিব so this implies আমি লিখিব পাৰো যে q divided by 4 is equal to q divided by x square x mane 1 right so from here you can say capital Q is equal to q by 4 so eto uliya badisile JEE exam okay so tomaloke paribe JEE main 2023 guys okay so pariba kintu 2-3 bar man practice koribo lagbo so yata ami ki korilu x or value tu ulialu hetu yata put korilu tar pisot ki palo ei charge to jetu value hobo kiman hetu pai golo okay it is the next question hey question ta asalte eta trap question in a sense tar eta common mistake points ase so hetu tomaloke besi bhalke focus koriba okay aru Last question to easy है small concept question किंतु हे concept to ignore करिबो नोवार तो मालुके এটা সো is it a question এই question কি কৈছে তোমাক two identical conducting spheres p mistake point to কৰিছে ভালকে চাবা common mistake কৰি দিয়াতে বহুতে and s with charge capital Q on its repel each other with a force of 16 newton a third identical uncharged conducting sphere r is successively brought in contact with the two spheres the new force of repulsion তো basically আমাক new force of repulsion কিমান হ'ব p আৰু s ৰ মাজত হেতু লাগে okay so আসলতে আইডিয়া তো এনেকে যে এটু ভাবা এটা চাৰ্জ okay এটু বডি আৰু p okay r distance দূৰত লেটছে কিবা এটা ডিসটেন্স দূৰত ইয়াতে এটা বডি আছে তাৰ নাম হল s এতে কি হ'ব সো এই যেটো বডি এই বডিটোৰ গাত কিবা এটা চাৰ্জ আছে আমি নাজানো ক্যাপিটাল কিউ বুলি কৈ দিলো ওকে চাৰ্জ আছে আৰু ক্যাপিটাল কিউ সো আমি সিম্পল এনেকে কৈ দিলো তাৰ পিছত ইয়াৰ গাটো কিমান চাৰ্জ আছে ক্যাপিটাল কিউ চাৰ্জ আছে আৰু দুইটাৰ মাজত সেপাৰেশন কিমান আছে r আছে সো obviously দুইটাৰ মাজত কি লাগিব কুলম্ব ফোর্স that is equal to k q divided by r square আৰু এই যেটো ফোর্স এই ফোর্সটোৰ ভ্যালুটো কিমান দি আছে that is 16 নিউটন বুলি আমাক দিত হৈ আছে এটা সো আমাক কৈছে যে এই যেটো বডি p এই বডি p টোৰ গাত চাৰ্জ কিমান আছে that is q আমাক কৈছে এটা r বডি আছে হে r বডিটোৰ যাৰ চাৰ্জৰ ভ্যালুটো কিমান 0 ওকে আৰম্ভণিতে ইয়াৰ গাত চাৰ্জ নাই তাৰ মানে সো এটা কি হ'ব r বডিটো ইয়াক কানেক্ট কৰাই দিলে সো আমি কি কৰিলো r বডিটো ইয়াৰ লগত ইয়াতে কানেক্ট কৰাই দিলো বিকজ অফ দ্যাট কি পাম কানেক্ট কৰাই দিয়াৰ লগে লগে r ৰ গাত চাৰ্জ কিমান আছিল 0 আছিল আৰম্ভণিতে সো ইয়াৰ গাত চাৰ্জটো 0 সো দুইটা কানেক্ট কৰাৰ পিছত টোটাল চাৰ্জ দুইটাৰ গাত কিমান হৈ যাব that is 0 plus q which is q okay so এটা সব টোটাল চাৰ্জ ইমানখিনি হল তাৰ মানে এনেকে ভাবে ইয়াৰ গাত চাৰ্জ নাছিল ইয়াৰ গাত আছিল তো যেটা কন্টাক্ট কৰাই দিলা সো ইয়াৰ গাত যেটা চাৰ্জ আছিল সেই চাৰ্জবোৰ ইয়ালৈকে আহিব ওকে যাৰটা নাই তালৈকে যাব হেতু নেচাৰ ৰুল যেতিয়ালৈকে ইকুইলিব্ৰিয়াম নাপায় তেতিয়ালৈকে যাব সমান সমান যেতিয়ালৈকে নহয় তেতিয়ালৈকে যাব সো এটা সমান সমান হৈ গল যেনিবা লেটস সে সো এটা দুইটাকে সেপাৰেট কৰিলা সেপাৰেট কৰাৰ পিছত কি হ'ব p বডিটোৰ গাত কিবা এটা চাৰ্জ আহিব r ৰ গাতো কিবা এটা চাৰ্জ আহিব সো p ৰ গাত কিমান চাৰ্জ আহিব হেতু আমি কি কম যে q/2 আহিব মানে টোটাল যিমান আছিল তাৰে আধা হৈ যাব কাৰণ r এ আধা লৈ লব সো সেপাৰেট কৰি দিয়াৰ পিছত কি হ'ব r ৰ গাতো চাৰ্জ কিমান আহি যাব q/2 আহি যাব এটা কি কৰিবা এই যেটো s এই চাৰ্জটো
ওকে এই চাৰ্জটোৰ গাত কিমান চাৰ্জ আছে ইন এ সেন্স এই বডিটোৰ গাত চাৰ্জ আছে ক্যাপিটেল কিউ এবাৰ তুমি আকৌ কৈছে না কোৱেশ্চনটোত আচলতে কৈছে আৰু যদি বডি যাৰ গাত চাৰ্জ 0 আছে সেই বডিটো এবাৰ তুমি পিত কানেক্ট কৰিছা তাৰ পিছত তাৰ পৰা এৰুৱাই এবাৰ এছত কানেক্ট কৰিছা সো যেতিয়া ইয়াতে কানেক্ট কৰি দিবা আৰৰ মানে আৰু বডিটো তেতে কি হ'ব আৰৰ গাত চাৰ্জ কিমান আছে দ্যাট ইজ 0 আছে সো প্লাস কৰি দিলে কি পাবা কিউ পাবা সো সেপাৰেট কৰিলে q/2 পাবা বাট এনেকে কৰিলে ভুল হ'ব কিয় ভুল হ'ব এটোৱে কমন মিস্টেক কৰি দিয়ে বহুতে সো আসলতে আইডিয়াটো কি হৈছে যেতিয়া পিট কানেক্ট কৰিলা তেতে কি হ'ল আৰৰ গাত চাৰ্জ এটা আহিল এইখিনি সো যেতিয়া এই বডিটো এবাৰ ইয়াতে কানেক্ট কৰিবা এছৰ লগত তেতে কি হ'ব আৰৰ গাত চাৰ্জ কিমান আছে দ্যাট ইজ q/2 ওকে সো এতে কি হ'ব দুইটাকে তুমি প্লাস কৰিবা সো ইট মিন্স দুইটা মিলি এটা হৈ গ'ল যেটা কানেক্ট কৰি দিলে দুইটা বডি মিলি এটা হৈ গ'ল ন সো এটা হৈ গ'লে দুইটাৰ টোটাল চাৰ্জ কিমান হ'ব দ্যাট ইজ 3q/2 হ'ব ওকে এটা যেটা সেপাৰেট কৰি দিবা তেতে কি হ'ব সেপাৰেট কৰাৰ ফলত আমি কম যে ইয়াৰ গাত চাৰ্জ আধা হৈ যাব টোটাল দুইটাৰ গাত যিমান আছিল ইমানখিনি তো তাৰে দুইটা ভগাই ল'ব ইন এ সেন্স আধা আধা হৈ যাব সো ইয়াৰ গাত কিমান চাৰ্জ হ'ব ইয়াৰে আধা সো এইখিনিৰ আধা মানে কি হ'ব 3q/2 ডিভাইডেড বাই 2 কৰিবা তো ইট মিন্স ডাইৰেক্টলি 4 লিখি দিব পাৰা ওকে সো আধা মানে কি এটুক 2 ৰে ডিভাইড কৰিবা ন সো তেতে 4 হৈ যাব সো ইট মিন্স আমি এনেকৈ লিখিব পাৰা আৰৰ গাত কিমান চাৰ্জ থাকিব দ্যাট ইজ 3q/4 থাকিব ওকে পাৰিবা ইজি হয় তো এটা তোমাক কৈছে যে এই যেটো p বডি এই p বডিটোৰ গাত চাৰ্জ কিমান আছে দ্যাট ইজ q/2 তাৰ পিছত সেপাৰেশনটো আছে s বডিটোৰ গাত এবাৰ চাৰ্জ কিমান আহিল নতুন চাৰ্জ দ্যাট ইজ 3q/4 আহিল ওকে সো ইন দিস কেস সেপাৰেশনটো আৰে হয় সো ইন দিস কেস এবাৰ ফোর্সটো কিমান লাগিব হেতু আমাক উলিয়াব দিছে সো দুইটাৰ যেটো নতুন ফোর্স হ'ব সেই নতুন ফোর্সটোক আমি লিখি দিও যে f ইজ ইকুৱেল f ড্যাশ লিখি দিও তো k q1 q2 q মানে q/2 হ'ব তাৰ পিছত 3q/4 হ'ব ডিভাইডেড বাই r স্কয়াৰ হ'ব সো দিস ক্যান বি রিটেন এজ 2 3 4 ওকে 3 ডিভাইডেড বাই 8 লিখিবা ইনটু তাৰ পিছত k লিখিবা q q divided by r square লিখিবা so this is equal to 3/8 into 16 কাৰণ এখিনি ভ্যালুটো আমাক দিয়া আছে 16 বুলি ওকে 16 লিখি দিলা তো 8 দুগুণ 16 তাৰ পিছত 3 দুগুণ 6 নিউটন হ'ব so basically total force to যেটো force নতুনকে লাগিব হেতু কিমান হ'ব 6 নিউটন so এটা যেটো নেক্সট কোৱেশ্চন হেতু এটা স্মল কনসেপ্ট কোৱেশ্চন হয় কিন্তু তাত যেটো কনসেপ্ট শিকিবা হেতু বহুত বেছি ইম্পৰ্টেন্ট board and JEE দুইটাৰে ফেভাৰিট কনসেপ্ট হয় ওকে So falke mon koriba last question easy hoy ekabare easy hoy ki koise question tot force between two point charges q1 and q2 placed in vacuum at r centimeter apart is f so let's say duita charge ase q1 aru eta charge q2 so duitar majot separation kiba eta r ase to duitare kat force lagibo that is equal to k q1 q2 divided by r square enake simple likhi diba so etu force lagise duitare kat tar bisor amak ki koise etu vacuum ase thik ase so etu code ase vacuum মানে air buli ko para তো ভ্যাকুয়াম বা এয়ার রট আছে ওকে এটা কি কৰিছে এই সেম চাৰ্জ দুটা তুমি মিডিয়াম এটাত প্লেস কৰি দিলা ইন এ সেন্স মিডিয়ামটোৰ এটা ডাইইলেক্ট্ৰিক আছে সো ডাইইলেক্ট্ৰিক কনস্ট্যান্ট বুলি কও মিডিয়াম থাকিলে যেনেকৈ ওয়াটাৰ সো আসলে কি হয় যেতে এয়ারত ৰাখা সিস্টেমটো এতে কিবা এটা ফোর্স লাগিব যদি সেই সেম সিস্টেমটো ওয়াটাৰত ডুবাই দিছা বা কিবা বেলেগ ডাইইলেক্ট্ৰিকত ডুবাই দিছা ডাইইলেক্ট্ৰিক মানে ইনসুলেটিং মিডিয়াম এটা সো কিবা ডুবাই দিছা তো তেনেস্থলত কি হ'ব তেতিয়া ফোর্সটো চেঞ্জ হৈ যাব এয়ারত যিমানখিনি ফোর্স লাগিব ওয়াটাৰত ডুবাই দিয়াৰ পিছত ফোর্সটো কম লাগিব সো কিমান লাগিব কম লাগিব এটা মিডিয়ামটো আমি ওয়াটাৰ বুলি কোৱা নাই আমাক কৈছে কিবা এটা মিডিয়াম যাৰ ডাইইলেক্ট্ৰিক কনস্ট্যান্ট কিমান আছে 5 তো k এৰ ভ্যালু কিমান হয় 5 ডাইইলেক্ট্ৰিক কনস্ট্যান্ট মানে k এৰ ভ্যালু 5 এটা চোৱা সো দুইটাৰ মাজত যেটো ফোর্স লাগিব হেতু সেপাৰেশনটো এবাৰ কি বুলি কৈছে r dash is equal to r divided by 5 বুলি কৈছে ইয়ালৈকে ঠিক আছে সো দুইটাৰ মাজত যেটো ফোর্স লাগিব এবাৰ that can be written as k q1 q2 divided by r dash square তো এটা ড্যাশ লগাইছে তো এফ ড্যাশ লগাই দিয়া তো বেসিক্যালি নতুন ফোর্স এটো কিন্তু এটো মিডিয়ামত ৰাখিছা সো মিডিয়ামত ৰাখিলে কি হ'ব ডাইইলেক্ট্ৰিক কনস্ট্যান্ট থাকিব ওকে সো এটো মিডিয়াম কিবা ৰাখিছা আৰু সো তাৰ ডাইইলেক্ট্ৰিক কনস্ট্যান্ট থাকিব সো সেই কাৰণে যেহেতু মিডিয়ামত ৰাখিছা সেই কাৰণে আমি কি কৰিম এই যেটো ফোর্সৰ ভ্যালু পালো এটোক ডাইইলেক্ট্ৰিক কনস্ট্যান্টৰে ডিভাইড কৰি দিম সো বেসিক্যালি এনেকৈ ক'ব পাৰা যে সিম্পল 1 divided by ডাইইলেক্ট্ৰিক কনস্ট্যান্ট লিখি দিবা ওকে সো এটো k বুলি সিম্বলাইজ কৰে তো এনেকে ডিভাইড কৰিব লাগিব কাৰণ এটো মিডিয়ামত ৰাখিছো আৰু মিডিয়ামৰ ডাইইলেক্ট্ৰিক কনস্ট্যান্ট থাকে সো এনেকে ডিভাইড কৰি দিলে সো এইখিনিতে মানে খেলিমেলি কৰি দিয়ে কেতিয়াবা মানুহে মুখস্থ কৰি যায় আৰু এটা মাল্টিপ্লাই কৰি দিয়ে সিম্পল ওকে সো সিম্পল মাল্টিপ্লাই আকৌ 1 বাই এনেকে কৰিব লাগিব সো বেসিক্যালি ডাইইলেক্ট্ৰিক কনস্ট্যান্টৰে ডিভাইড কৰিব লগা হয় তো এটা সো ইয়াতে কি লিখিবা দিস k is equal to ওকে q1 q2 লিখিলা r dash মানে কি লিখিবা r dash মানে r by 5 লিখিবা আৰু এটো হোল স্কয়াৰ হ'ব ৰাইট তাৰ পিছত 1 by এটো কি হ'ব ডাইইলেক্ট্ৰিক কনস্ট্যান্টৰ ভ্যালুটো 5 দিয়া আছে তো এটা 5 লিখিলা সো দিস ইজ ইকুৱেল টু k q1 q2 divided by r square
এই 5 যে 25 টো ওপৰত গুচি যাব হয় নহয় তাৰপিছত তলত থাকিব 5 তো দিস ইজ ইকুৱেল টু 5 ইনটু দিস মাছ এটোৰ ভ্যালু কিমান হয় এইখিনি ভ্যালুটো আমাক দিয়ে আছে একচুয়ালি নিউমেৰিকেল ভ্যালু দিয়া নাই আমাক এনেকে সিম্পল f ৰাখি থলে হ'ব সো এইখিনি মানে f বুলি লিখি থলে হ'ব অপচনত কেনেকে দি আছে তো এইখিনি ভ্যালু f লিখি দিলা তাৰ পিছত এইখিনি কিমান হ'ব 5 হ'ব সো ইট মিন্স 5f লিখিব লাগিব সো f তে যেটো নতুন ফোর্স কেটো বিচাৰিছিলে কিমান পালা 5f পালা ইজি একেবাৰে ইজি কোৱেশ্চন ওকে সো এইখিনি তোমালোকে ভালকে নোট কৰি ৰাখিবা এটা জাস্ট হোমৱৰ্ক সিম্পল হোমৱৰ্ক এমাত্ৰ কৰা ট্ৰাই যে যদি এয়াৰত এটা চাৰ্জ সিস্টেম আছে q1 q2 সেপাৰেশন ইজ r তো দুইটাৰ মাজত কিবা এটা ফোর্স লাগিব জানা তোমালোকে কুলম্বস ল k q1 q2 r² যদি সেম সিস্টেমটো আমি ওয়াটাৰত ডুবাই দিও তেতিয়া কি হ'ব ওয়াটাৰ আছে ওয়াটাৰত আমি সেম সিস্টেমটো ডুবাই দিলে সেপাৰেশন সেম আছে ইয়াতে চেঞ্জ কৰিছিলে সেপাৰেশন ইয়াতে কৰা নাই ওকে সো তেনেস্থলত এবাৰ ইয়াৰ গাত যেটো ফোর্স লাগিব হেতু নতুন ফোর্স কিমান হ'ব হেতুৱে মোক ক'ব লাগে তো তাৰ কাৰণে তোমালোকে এটা বস্তু লাগিব দ্যাট ইজ ডাইইলেক্ট্ৰিক কনস্ট্যান্ট সো ইয়াতে ওয়াটাৰৰ কাৰণে যেটো ডাইইলেক্ট্ৰিক কনস্ট্যান্ট হেতু কিমান হয় দ্যাট ইজ 80 ওকে আৰু এক্সামত এবোৰ দিয়াই থাকিব পাৰিবা তোমালোকে সো এনেকে কৰিবা এটো আৰু মোক জনাবা কমেন্টত কি আনসাৰটো কিমান আহিব নতুন ফোর্সটো ওকে পাৰিবা সো আমি এটা কাম কৰিম নেক্সট ক্লাছত মই কেইটামান চুজ কৰি দিছো মোস্ট ৰিপিটেড PYQ কোনটো টপিকৰ দ্যাট ইজ ইলেক্ট্ৰিক ফ্লাক্স আৰু গছ ল সো এটা কৰিব লাগিব বহুত বেছি ইম্পৰ্টেন্ট এনেকুৱা টাইপ কোৱেশ্চন ৰিপিট হৈ থাকে সো নেক্সট ইয়াৰ আহা চান্সেস তো তোমালোকে নেক্সট ইয়াৰ মানে এবাৰ আহাৰ চান্সেস ওকে ফেব্ৰুৱাৰীত আহিলে নহয় এক্সাম তো প্ৰিপেয়াৰ ভালকে কৰিবা ওকে সো আৰু কিবা ডাউট আছে মোক সুধিবা কমেন্টত ওকে আৰু কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা লগৰবোৰক শেয়াৰ কৰি দিবা আৰু এটা লাইক কৰি দিবা ঠিক আছে